মুহূর্তত দেখুৱাইছো মুখ্যমন্ত্রীলৈ কেনেদৰে মৰম প্ৰকাশ কৰিব কাৰণে এগৰাকী মহিলাই এখন বস্ত্র আনিছে বিশেষ বস্ত্র গুণিনে দেখুৱাব এখন বস্ত্র লাইভত দেখুৱাবলৈ লম আমি এখন বৃন্দাবনী বস্ত্র এই মুহূর্তত ভাগৱতৰ কিছু ইয়াত শ্লোক দেখিবলৈ পোৱা গৈছে এখন বস্ত্র এই মুহূর্তত বনদীপ নিশ্চয় আপুনি শুনি আছে অকণমান যদি সঁহাৰি দিয়ে দেখিবলৈ পাইছে এখন বস্ত্র দেখিবলৈ পাইছে ইয়া এগৰাকী মহিলাই বয়োজ্যেষ্ঠা মহিলাই এখন বস্ত্র লৈ আনিছে আপোনাৰ লগত কথা পাতিম আপোনার নামটো কি আপুনি তিলোতমা বৰুৱা আমি বস্ত্রখন দেখুৱাম আপোনাৰ নাম কি শ্ৰী তিলোতমা বৰুৱা ঘৰ ক'ত আপোনাৰ দৈঙিয়াল গাঁও আপুনি নিজে বনাইছে নিজে বনাইছে বস্ত্রখনত কি লিখা আছে গীতা মাহাত্য আছে ভাগৱত মাহাত্য আছে ভাগৱতৰ কথা নে বৃন্দাবনী বস্ত্র কি বুলি কম আমি এইটো ভাগৱত গীতা ভাগৱতৰ গীতা আৰু ভাগৱত একেই বস্তু মূল সাৰ তত্ত্বখিনি মই লিখিছোঁ কিমান দিন লাগিলে আপুনি এখন প্ৰস্তুত সেইবিলাকৰ লগত জড়িত হৈছোঁ 2016 চনৰ পৰা জড়িত বনাওঁতে কওঁতে 3 বছৰ লাগিছে তাঁতশালত নিজৰ হাতেৰে বৈছে নিজৰ হাতেৰে বনাইছোঁ কৃষ্ণ ফটো মই নিজেই বনাইছোঁ বৃন্দাবনী বস্ত্ৰও মই নিজে বনাইছোঁ গীতা ভাগৱতো মই নিজেই বনাইছোঁ আজি আপুনি মুখ্যমন্ত্ৰীক প্ৰদান কৰিব আজি প্ৰদান কৰিম তেখেতক দিবলৈ পালে মই নথৈ আনো ইমান দীঘল এখন এখন 40 ফুট আছে মিটাৰ হ'লে 18 মিটাৰ দুজন যুৱক আছে আপোনালোকে যদি অলপ সহায় কৰে আমি নিউজ লাইভত দেখুৱাম বস্ত্ৰখন 40 মিটাৰ আছে বুলি কৈছে এই বস্ত্ৰখন মাটিত নপৰাকৈ আপোনালোকে অলপ দেখুৱাব পাৰিব নেকি এখন বস্ত্ৰ দেখিবলৈ পাইছে হয় এখন এইখন হৈছে বৃন্দাবনী বস্ত্ৰ আৰু এইখন হৈছে ভাগৱত গীতাৰ শ্লোক থকা এখন বস্ত্ৰ 40 মিটাৰ এখন বস্ত্ৰ গোটেইখন খুলিবলৈ অসুবিধা দেখিবলৈ পাইছে যথেষ্ট গধুৰ জাত দেখিলে গম পাব কিমান আছে এইখন গতিকে এইখন বস্ত্র দেখিবলৈ পাইছে নিউজ লাইভসকলে ভাগৱত গীতাৰ ইয়াত শ্লোক আছে ইয়াত বিভিন্ন যি ভাগৱত গীতাৰ শ্লোক সেই শ্লোক ইয়াত লিখা হৈছে আৰু এইখন বৃন্দাবনী বস্ত্র দেখিবলৈ পাইছে যিগৰাকী বয়োজ্যেষ্ঠ মহিলাই লৈ আনিছে মুখ্যমন্ত্ৰীক প্ৰদান কৰিব এয়া আমি গুণিনে পুনৰ দেখুৱাব দুখন বস্ত্র একেলগে দেখুৱাব এইখন বস্ত্র আপুনি অলপ আহিব অলপ এইফালে আহিব আপুনি দুইখন নিজে কৰিছে মই নিজে কৰিছোঁ এখন এখন কি বস্ত্র বুলি কম এখন বৃন্দাবনী বস্ত্র এখন বৃন্দাবনী বস্ত্র দুইখন বনাওঁতে কি আপোনাৰ সম্পূৰ্ণ কৰি তোলোতে কিমান বছৰ লাগিছে এখন 6 মাহ লাগিছে আৰু এখন এখন 1 মাহতে হৈ গৈছে 6 মাহ লাগিছে আপোনাৰ 6 মাহ লাগে প্ৰতিদিনে কিমান সময় আপুনি এখনত ব্যস্ত হৈ থাকে দিনটোৱে থাকো তাৰমানে ৰাতিপুৱা মই গা ধুলোঁ ধুই লৈ ঘৰৰ পৰা ওলালোঁ কিবা এটা খাই আৰু দিনটো মই ঘৰত নোসোমাওঁ গৃহত নোসোমাওঁ মই এইবিলাক কামকে কৰি গধূলা সামৰিম আৰু তেতিয়া মই গৃহত সোমাই দিম আৰু এইখন সম্পূৰ্ণ হওঁতে কিমান সময় লাগিছে 1 মাহ লাগিছে আপুনি 6 মাহ ব্যস্ত হৈ আছে 6 মাহ কি 2016 চনৰ পৰা ব্যস্ত 3 বছৰ এইবিলাকৰ লগতে মই ব্যস্ত ঘৰত কোন কোন আছে ল'ৰা আছে আৰু মই ধন্যবাদ জনাইছোঁ এই দুখন বস্ত্র মুখ্যমন্ত্রীলৈ মৰমৰ উপহাৰ স্বৰূপে লৈ আনিছে তিলোত্তমা বৰুৱা হয় তিলোত্তমা বৰুৱা নামৰ এইগৰাকী বয়োজ্যেষ্ঠা মহিলাই দুখন বস্ত্র দেখিবলৈ পাইছে গুণিনে দেখুৱাইছে।